ভাত কেৰেলাৰ লগত শুকান মাছৰ ৰেচিপিটো আজি আপোনালোকৰ কাৰণে লৈ আনিছোঁ আৰু ৰেচিপিটো বনাবৰ কাৰণে ইয়াত মই আলু এটা লৈছোঁ আৰু ভাত কেৰেলা পাঁচটা লৈছোঁ। যদি আপোনালোকে অকণমান সৰহকৈ বনাওঁ বুলি ভাবে ভাত কেৰেলা সৰহকৈ লৈ ল'ব বা আলুটো আপোনালোকে সৰহকৈ দিওঁ বুলি ভাবিলেও দিব পাৰে, কিন্তু আলু মই একেবাৰে কমেই খাওঁ, সেইটো কাৰণে মই আলু এটাই দিছোঁ। ভাত কেৰেলাকেইটা ওপৰৰ বাকলিটো মই অকণমান এনেকৈ চুচি দিছোঁ আৰু এইকেইটা মই ফালি ল'ম যিহেতু মই এইখিনি বইল কৰি ল'ব লাগিব। আৰু আপোনালোকে যদি ইচ্ছা কৰে ভাজি পেলাইও ল'ব পাৰে, আলু আৰু ভাতকেৰেলাখিনি প্ৰথমতে আপোনালোকে ভাজি পেলাই পাছত মাছখিনি আপোনালোকে দি দিব পাৰে, কিন্তু মই বইল কৰি ল'লে চব্জিখনৰ টেষ্টটো বেছি ভাল পাওঁ, সেইটো কাৰণে মই বইল কৰি ল'ম। কেৰাহীটো আপোনালোকে বইল কৰিব পাৰে, মই কুকাৰতে দিছোঁ আৰু দুটা হুইচেল দি ল'ম। বহুত বেছিও সিজাই দিব নালাগে, বহুত বেছি সিজাই দিলে অকণমান পনীয়া নিচিনা হৈ যায় ভাতকেৰেলাটো বেছি সিজি গ'লে, তেতিয়া খাবলৈ ইমান ভাল নালাগে, সেইটো কাৰণে আপোনালোকে এটা বা দুটা হুইচেলে দি ল'ব। কুকাৰটো দুইটা হুইচেল মাৰিবৰ কাৰণে এইফালে মই গেছত পাতি দিলোঁ আৰু যিখিনি মাছ মই লৈছিলোঁ মাছখিনি ফ্ৰাই কৰি ল'বৰ কাৰণে কেৰাহীখনতে অলপমান মিঠাতেল মই গৰম কৰি লৈছোঁ। তেলো বহুত বেছি দিব নালাগে কাৰণ তেলখিনি পাছত আমি ব্যৱহাৰ কৰিব নোৱাৰোঁ, কাৰণ শুকান মাছখিনি ফ্ৰাই কৰি দিয়াৰ লগে লগে তেলখিনি অকণমান ক'লা পৰি যোৱা নিচিনা হয়, সেইটো কাৰণে তেলখিনি আমি পেলাই দিব লাগিব। তেলটো আপোনালোকে নিজৰ জোখ অনুপাতে চাই পেলাই দি ল'ব। আৰু প্ৰথমতে মই তেলখিনি ভালকৈ গৰম কৰি ল'লোঁ আৰু মাছখিনি দি পেলাই গেছটো একেবাৰে কম কৰি দিছোঁ। কম গেছতে মই এক মিনিটমান সময় এনেকৈ লৰাই লৰাই ভাজি লৈছোঁ, বহুত বেছি সময় ভাজি থাকিব নালাগে, মাছখিনি অকণমান জ্বলি যোৱা নিচিনা হয়, সেইটো কাৰণে কম গেছতে আপোনালোকে এক মিনিটমান সময় ভাজিলেই হ'ব। অলপমান নিমখ দি দিছোঁ আৰু এয়া ধুনীয়াকৈ মাছখিনি ফ্ৰাই হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ আৰু কেৰাহীখনতে অকণমান সময় এনেকৈ ৰাখি দিছোঁ মাছখিনি ভালকৈ মচমচীয়া হ'ব কাৰণে। আৰু ইয়াত দেখিছে তেলখিনি কিমান ক'লা হৈ গৈছে, এইখিনি আমি পেলাই দিব লাগিব। আৰু অলপ সময় মই এনেকৈ ৰাখি দিলোঁ চব্জিখন বনাবৰ কাৰণে। এইফালে মই কেৰাহীখনত অকণমান মিঠাতেল দি লৈছোঁ, বহুত বেছিও দিয়া নাই কাৰণ মাছখিনি ফ্ৰাই কৰা হ'লেই অকল আলু আৰু ভাতকেৰেলাখিনি সিজিবৰ কাৰণে অলপমান তেল দি লৈছোঁ। দুটা হুইচেল মৰাৰ পাছত এয়া মই আলু আৰু ভাতকেৰেলাখিনি উলিয়াই ল'লোঁ, ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই আলুটো বাকলি গুচাই ল'ম আৰু ভাতকেৰেলাখিনি মই অলপমান সৰু সৰুকৈ ভাঙি লৈছোঁ, বহুত বেছিও সৰু কৰিব নালাগে, আপোনালোকে যিটো জোখত ভাল পায় সেইটো জোখতে ভাঙি ল'ব। মই অলপমান ডাঙৰ ডাঙৰ হৈ থাকিলে ভাল লাগে, সেইটো কাৰণে মই অলপমান ডাঙৰ ডাঙৰকৈ ৰাখি দিছোঁ। যদি আপোনালোকে ইয়াতকৈ ভাঙি লওঁ বুলি ভাবে ভাঙি ল'ব পাৰে। আৰু ভাতকেৰেলা আপোনালোকে গুটিটোহে চাই ল'ব, যদি অলপ বুঢ়া থাকে গুটিটো আপোনালোকে পেলাই দিব পাৰে। মোৰ এই গুটিকেইটা কোমলীয়াই হয়, দেখিবলৈহে অকণমান বুঢ়া নিচিনা লাগিছে, সেইটো কাৰণে মই গুটি সৈতে দি দিছোঁ। আলুটো বাকলি গুচোৱাৰ পাছত মই অলপমান সৰু সৰুকৈ এনেকৈ ভাঙি ল'লোঁ আৰু এইফালে কেৰাহীখনত তেলখিনিও ধুনীয়াকৈ গৰম হৈ গৈছে। এতিয়া মই ইয়াত দি দিম কেইটামান শুকান জলকীয়া। এই শুকান মাছৰ চব্জিখনত যদি এনেকৈ কেইটামান শুকান জলকীয়া দি দিয়া হয় তেলতে খাবলৈ খুব ভাল লাগে, গোন্ধটো ভাল লাগে আৰু জ্বলা হ'লেতো খাবলৈ ভাল লাগে। আপোনালোকে যদি ইচ্ছা কৰে ইয়াত কেঁচা জলকীয়াও দি দিব পাৰে, অকণমান জ্বলা হ'লেহে খাবলৈ ভাল হয়। মই অকণমান সৰহকৈ দি দিছোঁ আৰু জলকীয়াকেইটা অকণমান ৰঙচুৱা হ'লত ইয়াত মই কেইফুটামান নহৰু দি দিছোঁ, আদা দিয়া নাই অকল মই নহৰু দিছোঁ আৰু নহৰুকেইফুটা মই গোটাকৈ দিছোঁ। যদি ইচ্ছা কৰে আপোনালোকে অকণমান ভাঙি দিওঁ বুলি ভাবিলেও দিব পাৰে। এটা পিঁয়াজ মই কাটি পেলাই ইয়াতে দি দিলোঁ আৰু সোৱাদ অনুসৰি ইয়াত মই নিমখ দিছোঁ। নিমখ যিহেতু মই ভাতকেৰেলাখিনি বইল কৰোঁতেও দিয়া হৈছিলে বা মাছখিনি ফ্ৰাই কৰোঁতেও দিয়া হৈছে, সেইটো কাৰণে নিমখটো মই অকণমান কমকৈ দিছোঁ। জোখ অনুপাতে আপোনালোকে নিমখ আৰু হালধি দি ল'ব। নিমখ হালধি দিয়াৰ পাছত ভালকৈ মই ভাজি পেলাই যিখিনি ভাতকেৰেলা আৰু আলু মই বইল কৰি লৈছিলোঁ সেইখিনি ইয়াতে দি দিম। আৰু যেতিয়া আমি ভাতকেৰেলা আৰু আলুখিনি দিম এই সময়টোত আমি গেছটো সদায় হাই ফ্লেমতে ৰাখিব লাগে, তেতিয়াহে চব্জিখন খাবলৈ ভাল হয়। যদি কম গেছত ভাজি থকা হয় তেতিয়া খাবলৈ ইমান ভাল নালাগে আৰু কালাৰটোও ভাল নহয়, সেইটো কাৰণে লৰাই লৰাই আপোনালোকে হাই ফ্লেমতে 10 মিনিটমান সময় ভাজি ল'ব। আৰু এই শুকান মাছৰ চব্জিখনত বেলেগ মছলা একোৱেই দিব নালাগে, এনেকৈ বনালেহে খাবলৈ বেছি ভাল হয়। যদি আপোনালোকে বেছি ইচ্ছা কৰে তেতিয়া কেইটামান গোটা জিৰা আপোনালোকে দিওঁ বুলি ভাবিলে দিব পাৰে, কিন্তু নিদিয়াকৈ বনালেহে খাবলৈ ভাল লাগে। যিটো জলকীয়া শুকান জলকীয়া দিয়া হয় আৰু শুকান জলকীয়া গোন্ধটোৱে বহুত ভাল লাগে। আৰু নহৰু গোটাকৈ দিছোঁ, নহৰুটো দিলেও ভাল লাগে। আৰু এয়া মই 10 মিনিটমান সময় লৰাই লৰাই ভাজি লৈছোঁ আৰু কালাৰটো দেখি আপোনালোকে গম পাইছে চাগে কিমান ধুনীয়া হৈছে। যিখিনি মাছ মই ফ্ৰাই কৰি লৈছিলোঁ মাছখিনি আপোনালোকক দেখাইছোঁ কোনটো জোখলৈকে মই ফ্ৰাই কৰি লৈছোঁ, ধুনীয়াকৈ মচমচীয়া হৈ গৈছে। এই জোখটোলৈকে মই ফ্ৰাই কৰি ল'লোঁ আৰু ইয়াতকৈ কোমল হৈ থাকিলে মাছটো খাবলৈ ভাল নহয়, সেইটো কাৰণে মই মচমচীয়া হোৱালৈকে ফ্ৰাই কৰি ল'লোঁ। আৰু যদি আপোনালোকৰ মচমচীয়া নহয় কেৰাহীখনতে তেনেকৈ অকণমান সময় ৰাখি দিবচোন, ধুনীয়াকৈ মচমচীয়া হৈ যায়। আৰু মাছখিনি দিয়াৰ পাছত মই 2 মিনিটমান সময় ভাজিম। জ্বলাটো আপোনালোকে এবাৰ টেষ্ট কৰি চাই ল'ব, যদি কম হয় আৰু অকণমান জলকীয়া দি দিব। মই জ্বলাটো অলপমান কম নিচিনাই লাগিছে, সেইটো কাৰণে মই ইয়াত আৰু অলপমান ভোট জলকীয়া দি দিছোঁ কাটি পেলাই। আৰু ভোট জলকীয়াটো দিলে যে বহুতেই ভাল হয়, গোন্ধটো বহুত ভাল লাগে আৰু খাবলৈও বহুত ভাল হয়। গৰম ভাতৰ লগত আপোনালোকে এই শুকান মাছৰ চব্জিখন গৰমে গৰমে বনাই পেলাই খাই চাবচোন, বহুত ভাল হয় খাবলৈ।
যিসকলে আগতে এনেকৈ ভাত কেৰেলা আৰু শুকান মাছ বনাই পেলাই খোৱা নাই এবাৰ আপোনালোকেও বনাই খাবচোন বহুতেই ভাল পাব ভিডিঅ'টো ইমানখিনিলৈকে চোৱাৰ কাৰণে বহুত ধন্যবাদ যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব